পাছক অহা 30 আগষ্টত মালিগাঁও যিখন যি উড়ন সেতু আছিলে আৰু সেইখন মুকলি কৰা হ'ব আৰু তাৰ পূৰ্বে নিশা মুখ্যমন্ত্ৰীগৰাকী আহিছে আচলতে তাৰ কামৰ কাম কাজৰ যি খতিয়ান বুজ ল'বলৈ এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে আৰু মই এই মুহূৰ্তত পৰিৱেশটো দেখাইছোঁ মুখ্যমন্ত্ৰীক যিগৰাকী মুখ্যমন্ত্ৰীগৰাকী মাছভাগত আছে আৰু তাৰ পূৰ্বে এই মুহূৰ্তত যিহেতু এইখন মালিগাঁও উড়ন সেতুৰ কাম প্ৰায় 95% কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু যিহেতু 30 আগষ্টৰ ৰাইজৰ বাবে এইখন যি উড়ন সেতু মুকলি কৰি দিব আৰু তাৰ পূৰ্বে এনেদৰে এই নিশাৰ ভাগত আহি মুখ্যমন্ত্ৰীগৰাকীয়ে যি কামৰ খতিয়ানৰ বুজ লৈছে আৰু এইখন উড়ন সেতু কাম যিহেতু 2020 চনতে সম্পূৰ্ণ হৈছিলে আৰু এই মুহূৰ্তত দিব্যয়ে পৰিৱেশটো দেখাইছে মই অকণমান আগুৱাই যাবলৈ চেষ্টা কৰি মুখ্যমন্ত্ৰী যিহেতু ৰাজনৈতিক সচিবগৰাকী আছে আৰু মই পোনে পোনে মন্তব্য ল'বলৈ অকণমান চেষ্টা কৰিম আৰু মুখ্যমন্ত্ৰী যিহেতু মই কৈছোঁ মুখ্যমন্ত্ৰীগৰাকী মাজভাগত আছে আৰু তেওঁ সমগ্ৰ 20খন এই মুহূৰ্তত পৰ্যবেক্ষণ কৰিছে মই অকণমান পবিত্ৰ মাৰ্ঘেৰিটাত আছে মই অকণমান আপোনাৰ ওচৰলৈ আহিছোঁ 30 আগষ্টত যিহেতু মুকলি কৰিব আৰু তাৰ পূৰ্বে মুখ্যমন্ত্ৰীগৰাকী আহি নিশা উপস্থিত হৈছেহি কি ক'ব ইয়াৰ পূৰ্বেও কাৰো যাতে অসুবিধা নহয় তেনেধৰণৰ লক্ষ্য ৰাখি সন্মানীয় মুখ্যমন্ত্ৰী নিশা কেইবাবাৰো সৰজমিনভাৱে ইয়াত আহি পৰ্যবেক্ষণ কৰিছে কাম আৰু তেখেতে ইয়াৰ কামৰ গতিবিধি সূক্ষ্ম কথাবিলাকো তেখেতে অভিযন্তাসকলৰ সৈতে নিয়মিতভাৱে কথা পাতি থাকে এইটো বুলিয়ে নহয় যিকোনো এনেধৰণৰ বিশেষ প্ৰকল্পবিলাক তেখেত লোক নিৰ্মাণ বিভাগৰ যিহেতু মন্ত্ৰী তেওঁ ব্যৱহাৰিকভাৱে কিমান কাম কৰিছে কেনেকৈ আগবাঢ়িছে কাৰিকৰী সকলোবিলাক শুদ্ধিবিলাক তেখেতে নিজেই পৰ্যবেক্ষণ কৰে মই নিজৰ মোৰ অভিজ্ঞতা হৈছে তেওঁৰ লগত মই ইতিমধ্যে এইখন অভাৰব্ৰিজ চাবলৈ দুবাৰকৈ আহিছোঁ মাজনিশা কামবিলাক যাতে সুন্দৰভাৱে হয় আৰু সময়মতে হয় সেইটো অতি গুৰুত্বপূৰ্ণ কথা দেখা যায় যে এনেধৰণৰ আন্তঃগাঁথনিমূলক কাম বিভিন্ন কাৰকৰ বাবে বহু দীঘলীয়া বা লেহেমীয়া হয় তাৰ বিপৰীতে এইটো সময়তকৈ আগে হৈছে বুলিয়ে ক'ব পাৰি কম সময়ৰ ভিতৰত হৈছে আৰু ইমান সুদীৰ্ঘ এখন ফ্লাইঅভাৰ আৰু এই ফ্লাইঅভাৰখন কেৱল যে যাতায়াতৰ বাবে সুবিধা ট্ৰেফিকৰ বাবে সুবিধা এইটো নহয় আমাৰ অসমখন যে আন্তঃগাঁথনি ক্ষেত্ৰত আগবাঢ়ি গৈছে তাৰ এটা সুস্পষ্ট প্ৰমাণৰূপে এই ঐতিহ্যমণ্ডিত মালিগাঁও কামাখ্যা এলেকাত এইখন উজ্বলি থাকিব আৰু এই দলংখন ইমান সুন্দৰভাৱে নিৰ্মাণ হোৱাৰ সুন্দৰ স্থাপত্য হোৱাৰ সমান্তৰালভাৱে ইয়াৰ যিকেইটা খুঁটাকেইটা দেখিছোঁ আমাৰ বাৰেৰহণীয়া সংস্কৃতি আমাৰ যি জৈৱ বৈচিত্ৰ তাৰ সুন্দৰ অলংকৰণ হৈছে গতিকে সামগ্ৰিকভাৱে এক সুন্দৰ এটা চিভিল ৱৰ্ক আৰু এটা আৰ্টিষ্টিক ৱৰ্ক হিচাপে ভাবোঁ মানুহে চাব কামাখ্যালৈ মিলিয়নছ অফ কেইবা লাখ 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 ইয়ালৈ ভক্ত আহে পৰ্যটক আহে গতিকে এই দলংখন উৰণীয়া সেতুখন তেওঁলোকৰ বাবে এক আকৰ্ষণৰ কেন্দ্ৰ হ'ব বুলি মই ভাবোঁ আৰু এই মাজনিশাও তেখেতে আহি আজি পৰীক্ষা কৰিছে সকলো কাম হৈছে নাই এই কথাখিনিয়ে প্ৰমাণ কৰে যে ব্যৱহাৰিকভাৱে তেখেতে কিদৰে কামবিলাক লক্ষ্য কৰে আৰু সেইকাৰণে আজি সদীৰ পৰা ধুবলৈকে যিমানবিলাক আন্তঃগাঁথনিমূলক কাম সকলোবিলাক ক্ষিপ্ৰগতিত হৈছে আৰু সুন্দৰভাৱে হৈছে কোনো ধৰণৰ তাত আমি দেখাত কোনো ধৰণৰ মানে কেনা বা কোনো কথা কোৱাৰ সুৰুঙা ইয়াত নাই হয় এই অঞ্চলটোত আমি জানো যে এইখিনি খুব জনবসতিপূৰ্ণ এলেকা জনাকীৰ্ণ এলেকা এই মালিগাঁও পাণ্ডু কামাখ্যা আৰু তাৰ উপৰিও গুৱাহাটীলৈ বাইপাছ বাদ দি এই পথেৰে সকলোবিলাক যান বাহন অহা যোৱা কৰে কলেজ কাছাৰীলৈ এইফালেদিয়ে যায় গতিকে এইটো অতি গুৰুত্বপূৰ্ণ পথ আৰু ইয়াত খুব ঘন জনবসতিপূৰ্ণ এলেকা গতিকে ইয়াত যানজঁট নিশ্চিতভাৱে এইখনে কমাই পেলাব আৰু তাৰ পৰৱৰ্তী সময়ত মুখ্যমন্ত্ৰী মহোদয় যিটো আৰু আমাৰ জোৰোডৰ যিখন দলং সেইখনো একেই ক্ষিপ্ৰগতিৰে গৈ আছে আৰু এই দুখন হোৱাৰ পিছত আমি তেখেতৰ পৰা জানিব পাৰিছোঁ সেইটো তেখেতে জনাব কিন্তু খুব ক্ষিপ্ৰগতিত হৈছে আমি ভাবোঁ তাৰ তৃতীয় পৰ্যায়ত যিখন সৰ্ববৃহৎ উৰণীয়া সেতু হ'ব দীঘলী পুখুৰীৰ পৰা অনুৰাধা চিনেমা হল পাৰ হৈ সেইখনে আমাৰ যানজঁটৰ সমস্যা সম্পূৰ্ণৰূপে শেষ কৰিব বুলি আমি আশাবাদী আৰু ইতিমধ্যে সকলো কাম আৰম্ভ কৰিছোঁ বুলি মুখ্যমন্ত্ৰী মহোদয়ে জনাইছে মই এই মুহূৰ্তত পৰিৱেশটো দেখাইছোঁ ডিব্বয়ে পৰিৱেশটো দেখাব এইখন মালিগাঁও যি এখন উড়ন সেতু কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে প্ৰায় 95% কাম ইতিমধ্যে সম্পূৰ্ণ হৈছে আৰু নিশাৰ ভাগত প্ৰায় এতিয়া 11 বাজি গৈছে আৰু 11 বজাৰ এতিয়া পাছত আহি মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হৈছে তেওঁ নিজেই কামৰ তদাৰক কৰিছে আৰু কাম কাজৰ খতিয়ান বুজ লৈছে আৰু প্ৰায় 420 কোটি আচলতে যি ব্যয় সাপেক্ষে এইখন মালিগাঁও উড়ন সেতু নিৰ্মাণ কৰা হৈছিল আৰু তাৰ পূৰ্বে যিহেতু 30 তাৰিখে আচলতে এইখন যি মালিগাঁও উড়ন সেতু এইখন ৰাইজৰ বাবে মুকলি কৰিব আৰু তাৰ পূৰ্বে এতিয়া মুখ্যমন্ত্ৰীগৰাকী আহি উপস্থিত হৈছে মালিগাঁও উড়ন সেতুত আৰু তেওঁ কাম কাজৰ খবিয়া যি খতিয়ান লৈছে আচলতে কিমান কাম আগবাঢ়িছে আৰু কি কৰিবলৈ বাকী আছে সকলোখিনি দিশ তদাৰক কৰিছে হয়
আপুনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।